আপোনালোকে আজি বাংলাদেশৰ সহকাৰী উচ্চায়ুক্তগৰাকীক লগ পালে, কি বিষয়ত আলোচনা হ'ল? অসম পেট্ৰকেমিকেলছ লিমিটেডৰ হৈ আপোনালোকে কৈছিলে, কেনেকুৱা ধৰণৰ প্ৰস্তাৱ দিছিলে? আমি অসম পেট্ৰকেমিকেলছ লিমিটেডে এটা নতুনকৈ প্ৰকল্প আমি আৰম্ভ কৰিছিলোঁ 2017 চনত, আৰু সেইটো একদম শেষ পৰ্যায়ত আছে। আৰু আমাৰ ইয়াৰ আগতে 100 মেট্ৰিক টন দৈনিক আছিলে, এতিয়া আমি 100 মেট্ৰিক টন আৰু 500 মেট্ৰিক টন ইয়াত মানে সংযোজন হ'ব অহা এপ্ৰিল মাহৰ পৰা। তো ইয়াৰ কাৰণে এখন বৃহৎ বজাৰৰ প্ৰয়োজন হ'ব, আৰু এই বজাৰখন বিচাৰিছোঁ আমি আমাৰ যিবিলাক দাঁতি কাষৰীয়া যিবিলাক ঠাই আছে, বিশেষকৈ বিহাৰ, উত্তৰ প্ৰদেশ, দিল্লী, ভূটান, নেপাল, এনেধৰণে এতিয়ালৈকে আমি এই সামগ্ৰীসমূহ, আমাৰ উৎপাদিত সামগ্ৰীসমূহ সেইবিলাক দেশলৈ আমি ৰপ্তানি কৰোঁ। কিন্তু প্ৰশ্ন হ'ল এতিয়া যে 500 মেট্ৰিক টন দৈনিক উৎপাদন আকৌ আমাৰ বৃদ্ধি পাব, তাৰ কাৰণে এখন বৃহৎ বজাৰৰ প্ৰয়োজন হ'ব, আৰু সেইকাৰণে বাংলাদেশত মিথানলৰ বৃহৎ চাহিদা আছে, আৰু বাংলাদেশত যাতে আমি আমাৰ উৎপাদিত সামগ্ৰী আমি পঠিয়াব পাৰোঁ তাৰ কাৰণে যোৱা দিনবিলাকত আমি চেষ্টা চলাই আহিছিলোঁ, আৰু সেই উদ্দেশ্য আগত ৰাখি আজি আমাৰ অসম পেট্ৰকেমিকেলছ লিমিটেডৰ উপাধ্যক্ষ হেমন্ত গগৈ আৰু আমাৰ পৰিচালন সঞ্চালক ৰাজনীশ গগৈক লগত লৈ মই আজি বাংলাদেশৰ অতিৰিক্ত উচ্চায়ুক্তক আজি মই লগ তেখেতসকলক মই লগ পাইছিলোঁ, আৰু তেখেতসকলক আমাৰ উৎপাদিত সামগ্ৰীসমূহ সম্পৰ্কে তেখেতসকলৰ আগত মই আমি ব্যাখ্যা কৰিছিলোঁ, আৰু যাতে আমি সেই বজাৰখন যাতে আমি দখল কৰিব পাৰোঁ সেই ক্ষেত্ৰত তেখেতসকলৰ পৰা আমি সহযোগিতা বিচাৰিছিলোঁ। যিহেতু বাংলাদেশত কোনো মিথানল বা ফৰ্মেলডিহাইডৰ কোনো উৎপাদন নহয়, তেওঁলোকে বহিৰাজ্যৰ পৰা যিবিলাক মানে মধ্যপ্ৰাচ্যৰ যিবিলাক দেশ আছে সেই দেশবিলাকৰ বা তেখেতসকলৰ দেশলৈ তেখেতসকলে মিথানল আৰু ফৰ্মেলডিহাইড আমদানি কৰে। তো গতিকে তেওঁলোকৰ সহাৰি কেনেকুৱা আপোনালোকৰ প্ৰস্তাৱক লৈ তেওঁলোকে এই ক্ষেত্ৰত যথেষ্ট উৎসাহ দেখুৱাইছে, আৰু তেখেতসকলে ইতিমধ্যে আজিয়ে তেখেতসকলৰ মানে নিজৰ দেশৰ মানে এই বজাৰখনৰ কি চাহিদা আছে সেই সম্পৰ্কে তেখেতে আজি ফোনযোগে তেখেতে মানে কথা পাতিছে। কথা পাতি তেখেতসকলে আমাক খুব ফোন মানে অসম চৰকাৰৰ লগত বাংলাদেশ চৰকাৰৰ এখন মানে যুটীয়া বৈঠক অনুষ্ঠিত কৰাৰ কথা কৈছে, আৰু আমাকো তালৈ যাব কৈছে। তেওঁলোকে কৈছে যে সেই বজাৰখন সম্পৰ্কে আপোনালোকে তাত আপোনালোকে নিজে তালৈ যাওক, গৈ পিনে সেই বজাৰখন সম্পৰ্কে আপোনালোকে তাৰ লগত যোগাযোগ কৰক, আৰু বাংলাদেশ মানে চৰকাৰৰ ফালৰ পৰা যিখিনি সহায় সহযোগিতা প্ৰয়োজন হ'ব সেই সহায় সহযোগিতাখিনি সম্পূৰ্ণৰূপে তেওঁলোকে আগবঢ়াবৰ কাৰণে তেওঁলোকে আমাক মানে আজিৰ তাৰিখত তেখেতসকলে মানে আশ্বাস দিছে। আপোনালোকৰ নতুন যিটো ইউনিট আপুনি কৈছে 500 মেট্ৰিক টন যিটো আপোনালোকৰ নতুন উৎপাদন হ'ব, সেয়া অকল বাংলাদেশৰ সেই চাহিদাটো আপোনালোকৰ যিমানখিনি উৎপাদন হ'ব অকল বাংলাদেশতে সেয়া সম্পূৰ্ণ হ'বনে আন আন দেশৰ সৈতে বা আন চুবুৰীয়া ৰাজ্যসমূহৰ সৈতে আপোনালোকে যোগাযোগ কৰিছে? আমাৰ যিবিলাক চুবুৰীয়া ৰাজ্য আছে, মই কৈছোঁ যে বিহাৰ, উত্তৰ প্ৰদেশ, পশ্চিমবংগ এনেকৈ কৰি আমাৰ যিবিলাক চুবুৰীয়া ৰাজ্য আছে সেইবিলাকত এইখন বজাৰ আছে। আমি বাংলাদেশ বজাৰখনৰ ওপৰত বিশেষ দৃষ্টি এইকাৰণেই ৰাখিছোঁ যে বাংলাদেশলৈ যদি আমি আমাৰ উৎপাদিত সামগ্ৰী পঠিয়াব পাৰোঁ তেনেহ'লে এখন বৃহৎ বজাৰ আছে, আৰু লগে লগে আমি যিটো ফৰেন এক্সেঞ্জৰ কথা কওঁ, ফৰেন মানিৰ কথা কওঁ, সেইটো আমি পাবলৈ সক্ষম হ'ম। তো এইটো এটা মানে গোটেই দেশৰ কাৰণে এটা ভাল খবৰ হ'ব, আৰু সেইকাৰণে সেই ক্ষেত্ৰত আমি বেছি উৎসাহ দেখাইছোঁ যে বাংলাদেশৰ লগত আমি যোগাযোগ কৰিব লাগে আৰু আমাৰ উৎপাদিত সামগ্ৰীসমূহ আমি বাংলাদেশলৈ পঠাব লাগে। বাংলাদেশৰ বাহিৰে আপুনি ভূটানৰ কথাও কৈছিলে, ভূটানৰ সৈতে ইতিমধ্যে আমি ভূটান আৰু নেপাল এই দুইখন ৰাষ্ট্ৰলৈ আমাৰ উৎপাদিত সামগ্ৰী যায়, কিন্তু ভূটান আৰু নেপালৰ পৰা আমি ফৰেন কাৰেঞ্চি আমি নাপাওঁ। বাংলাদেশত যদি আমি পঠিয়াব পাৰোঁ আমি তেন্তে আমি ফৰেন কাৰেঞ্চি পাম। তো সেইকাৰণে আমি বেছি ইণ্টাৰেষ্টেড, আৰু আমি ফৰেন কাৰেঞ্চিটো যদি পাওঁ আমাৰ ৰাজ্যখনৰ কাৰণে আৰু এইটো মানে দেশৰ কাৰণেও ভাল হ'ব। তো গতিকে সেইটো আমাৰ লক্ষ্য এটা আছে যে আমি বাংলাদেশৰ বজাৰখন আমি দখল কৰিব লাগে। বৰ্তমান অসম পেট্ৰকেমিকেলছৰ উৎপাদন ক্ষমতা কিমান আপোনালোকে উৎপাদন কৰে? এতিয়া বৰ্তমান আমি দৈনিক 100 মেট্ৰিক টন আমি মিথানল উৎপাদন কৰোঁ আৰু 125 টন আমি ফৰ্মেলিন আমি মানে উৎপাদন কৰোঁ। এইখিনিৰ কাৰণে আমাৰ যিখিনি কথা ক'লোঁ যে বিহাৰ, UP, পশ্চিমবংগ আৰু লগতে ভূটান, নেপাল এইকেইখন দেশৰ কাৰণে যিখিনি আমি সামগ্ৰী পঠাব লাগে, আমাৰ উৎপাদিত সামগ্ৰী আচলতে নুজুৰে, আমি তেওঁলোকৰ আৰু ডিমাণ্ড আছে, আমি এই ডিমাণ্ডখিনি আমি ফুলফিল কৰিব পৰা নাই। কিন্তু 500 টন যেতিয়া আমাৰ মানে মিথানলৰ মানে ইয়াত মানে যোগ হ'ব আৰু যেতিয়া মানে 200 টন যেতিয়া ফৰ্মেলডিহাইড ইয়াৰ লগত যেতিয়া আমাৰ যোগ হ'ব, স্বাভাৱিকতে আমাক এখন মানে বৃহৎ বজাৰৰ প্ৰয়োজন হ'ব। কাৰণ 600 টন আমি দৈনিক উৎপাদন কৰিব লাগিব, 600 টন উৎপাদন কৰি তাক আমি দৈনিক বিক্ৰী কৰিব লাগিব, আৰু সেইকাৰণে এখন বৃহৎ বজাৰৰ মানে প্ৰয়োজন আছে। আপোনালোকে 100 টন ইতিমধ্যে উৎপাদন কৰি আছিলে, 500 টন নতুন সংযোগ কৰিছে, কিন্তু ইয়াৰ যিখন বজাৰ আছে সেই বজাৰখনে ইয়াতকৈ বেছি ডিমাণ্ড কৰে নেকি? যদি বাংলাদেশৰ বাহিৰে আন ৰাষ্ট্ৰৰ সৈতেও যদি আপোনালোকে যোগাযোগ সংস্থাপন কৰিব পাৰে, বা আমি এতিয়া
500 টন উৎপাদনক্ষম যিটো প্ৰকল্প আমি আৰম্ভ কৰিছোঁ, এই 500 টন উৎপাদন আৰম্ভ কৰি পিনে আমি যিখন বজাৰৰ কথা আমি কৈ আছোঁ, এই বজাৰখন আচলতে সমগ্ৰ ভাৰতবৰ্ষত আজি আমাৰ ঘৰুৱাভাৱে যিখিনি উৎপাদন হয় ঘৰুৱাভাৱে উৎপাদিত মিঠানলে মাত্ৰ 25% আমাৰ চাহিদা পূৰণ কৰিব পাৰে, বাকী 75% আমাৰ দেশলৈ বাহিৰৰ পৰা মানে আমদানি হয়। তো গতিকে এখন বৃহৎ বজাৰ আছে আমাৰ দেশৰ ভিতৰতে, এখন বৃহৎ বজাৰ আছে। তো সেই বজাৰখন দখল কৰিবৰ কাৰণে আমি ইয়াতকৈ বেছি আমি উৎপাদন কৰিব পাৰোঁ। কিন্তু আজি এই মুহূৰ্তত এটা কথা আপোনালোকক কৈছোঁ যে বৰ্ধিত যিটো আমাৰ গেছৰ মূল্য, এই গেছৰ মূল্যটোৱে আমাক কিছু খলটেকত পেলাইছে। তো বৰ্ধিত আমাৰ গেছৰ মূল্যটোৰ লগত আমি কেনেকৈ মোকাবিলা কৰিব পাৰিম, আমাৰ এই যিটো আজি যিটো উৎপাদনী খৰচ হ'ব, এই উৎপাদনী খৰচটোৰ লগত আমি মানে বজাৰৰ মানে এটা সামঞ্জস্য থাকিবনে নাথাকে, সেই সম্পৰ্কে আমি কথা মানে আমি পৰীক্ষা নিৰীক্ষা কৰি আছোঁ। আৰু আমি জানিব পাৰিছোঁ যে অহা এপ্ৰিল মাহত মানে এই যিটো মানে যিটো মানে গেছৰ যিটো প্ৰাইচ, এই প্ৰাইচটো ৰিফিক্স কৰিব আপোনাৰ আমাৰ কেন্দ্ৰীয় চৰকাৰে। মানে স্বাভাৱিকতে এই গেছৰ মূল্যটো বৃদ্ধি হ'ব। তো গেছৰ মূল্যটো বৃদ্ধি হোৱাৰ লগে লগে আমাৰ উৎপাদন আৰু মানে যিটো মানে চাহিদা আৰু মানে বজাৰৰ মানে ইয়াত কিছু তাৰতম্য ঘটিব, উৎপাদনী ব্যয় বৃদ্ধি পাব। সেই সময়ত আমাৰ এই মানে এই উদ্যোগটোৱে টিকি থাকিব পাৰিম নে নোৱাৰিম, আজি আমি এই মুহূৰ্তত আমি কিছু শংকা আমাৰ মাজত কিছু শংকা আছে। আৰু সেইকাৰণে আজি অসমৰ মাননীয় উদ্যোগ মন্ত্ৰী শ্ৰীযুত চন্দ্ৰমোহন পাটোৱাৰী, অসমৰ মাননীয় মুখ্যমন্ত্ৰী শ্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আজি মই অসম প্ৰশাসনিক মহাবিদ্যালয়ত তেখেতসকলক মই লগ পাইছিলোঁ। লগ পাই পিনে এই গোটেই কথাখিনি মই তেখেতসকলক কৈছিলোঁ। আৰু যিহেতু ব্ৰহ্মপুত্ৰ ক্ৰেকাৰ পূৰ্ণিমাৰ নিমিত্তে চমুকৈ BCPL-এ 15 বছৰৰ কাৰণে তেওঁলোকে গেছৰ ছাবচিডি পাই আছে, একেধৰণে যাতে আমি এটা ষ্টেট গভৰ্ণমেণ্টৰ এটা পাব্লিক ছেক্টৰ ইউনিট এটাই আমি মানে কেৱল মাত্ৰ দেশৰ ভিতৰত গেছভিত্তিক মিঠানল উদ্যোগ আমাৰ অসম পেট্ৰকেমিকেলছে আছে। তো গতিকে আমি ভাৰত চৰকাৰক নিশ্চয় মানে মানে অনুৰোধ কৰিম, গেছ যিহেতু আমাৰ ইয়াত উৎপাদন হয়, তো গেছ আমি মানে আমি উৎপাদন কৰোঁ, আৰু উৎপাদিত আমাৰ যি গেছ অসম চৰকাৰৰ এটা মানে উদ্যোগ হিচাপে নিশ্চয় আমি সেই সুবিধাখন আমি পাব লাগে। অসমৰ মাননীয় মুখ্যমন্ত্ৰী আমি ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আজি মই তেখেতক মানে আবেদন জনাইছোঁ যে আমাৰ ৰাজ্য চৰকাৰৰ তৰফৰ পৰা এই ক্ষেত্ৰত এটা বিশেষ উদ্যোগ গ্ৰহণ কৰিব লাগে। আৰু আমি বিশ্বস্ত সূত্ৰে আমি জানিব পাৰিছোঁ অহা 28 তাৰিখে ভাৰতৰ কেন্দ্ৰীয় পেট্ৰলিয়াম দপ্তৰৰ মন্ত্ৰী হৰদীপ সিং পুৰী ডাঙৰীয়া আমাৰ ৰাজ্যলৈ মানে আহিব। আৰু মই আজি মুখ্যমন্ত্ৰীগৰাকীক বিশেষভাৱে আগ্ৰহ প্ৰকাশ কৰিছোঁ তেখেতৰ এই ভ্ৰমণকালত যাতে এই বিষয়টো এটা নিষ্পত্তি কৰিব পৰা যায়, তাৰ কাৰণে তেখেতক মই আজি তেখেতৰ লগত মই আপোনাৰ কথা বতৰা পাতিছোঁ। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।